तथ्य भित्तिक एटा अभियान चलिछिले आरु आमि आई एस बिटित एखन गाड़ी ट्रेन्सपोर्ट करि थका समय आमि प्राय 50,000 याबा टेबलेट जितु वर्ल्ड यूज बुली कय याबा टेबलेट आमि जब्द करिछु आरु एजन व्यक्तिक आमि ए संक्रांतत अरेस्ट करिछु आरु बाकीखिनि आमार তদন্ত চলি আছে বাকীখিনি। কিন্তু এটা কথা জানিব পৰা গৈছে, বাবুল দাস আৰু হেমন্ত বৰ্মন নামৰ দুজন আৰক্ষী বিষয়াক মানে কি হৈছে, গোটেই নামটো মানে গোটেই আমাৰ এই অপাৰেশ্যনৰ যিটো টীম, অপাৰেশ্যনৰ টীমৰ আমাৰ হোমগাৰ্ড কনষ্টেবল গোটেইখিনি কনষ্টিটিউট কৰি এটা আমাৰ অপাৰেশ্যন টীম বনোৱা যায় আৰু সেই টীমটোৱে আমাৰ অপাৰেশ্যন কৰিছিল আৰু এইখিনি বস্তু জব্দ কৰিছে। নাই আমি এতিয়া এই মই যিখিনি কথা ক'লো সেইখিনি আমি সেইটোৰ ওপৰত বেছ কৰি আমি অপাৰেশ্যন কৰিছোঁ। আৰু জড়িত নহয় বাবুল আলী কোন হয়? হ্যাঁ বাবুল আলী কোন? বাবুল আলী যিজনে ধৰিছিল আমাৰ এটা এটা টীম, এটা টীমত বিভিন্ন ধৰণ বিভিন্নটা আমাৰ কনষ্টিটিউট থাকে, তাতে হোমগাৰ্ড থাকে, কনষ্টেবল থাকে, আমাৰ টীমটোৱে অপাৰেশ্যন কৰিছিল। থেংক ইউ। এই গোটেই বস্তুটো মই আপোনাক কৈছোঁ নহয়, এটা টীমত এটা আমাৰ এটা টীমত এটা আমি বিভিন্ন প্ৰক্ৰিয়াৰে আমি কিছুমান বস্তু ধৰা হয় আৰু টীমত আমাৰ কনষ্টিটিউট বিভিন্ন ধৰণৰ মানুহে কনষ্টিটিউট থাকে এটা টীম। এতিয়া গোটেই বস্তুটো অভিযানৰ প্ৰত্যেকটো বস্তু আপোনালোকক জনোৱা নহয়, কিন্তু এটা কথা আমাৰ কনষ্টিটিউট যেতিয়া হয় টীম এটা প্ৰত্যেকটো স্তৰৰ মানুহ তাত থাকে। থেংক ইউ। থেংক ইউ।